हेलो व्यूअर्स, आज ये वीडियो तो एटा खुआर चैलेंज आगबढ़ाइछो जो मोर भतीजा दुजने पार्टिसिपेट कर चैलेंज तो आरम्भ करूँ एया मोर भतीजा दुजन सदा खुआ बस्तु चैलेंज करिम बुली कय आज प्रथम आरम्भणि करिब लैछो एटा चैलेंज तेजस आरु आदित्य इते खाबाना दुटे आरम्भ करिबाने टाइमिंग साउ दे कोने केतिया हेक करे Ready, start. कोने प्रथमे कर टेस्टी ने सकते दुजना परीक्षा शेष হৈছে কি পৰীক্ষা আছিল তোমাৰ আকৌ হাফৰেলি দুজনা হাফৰেলি কেনেকুৱা হ'ল যিজনে প্ৰথম হ'ব তেওঁক এটা গিফট দিয়া হ'ব সেইকাৰণে সোনকালে খাই শেষ কৰা তেজস কিমান বাকী আছে আছে আদিত্য চিকেন চাউন নেকি খোৱা ভালকৈ খোৱা কাৰ শেষ হ'ব দিয়া তেজসৰ তেজস আগবাঢ়ি আছে আদিত্য পিছ পৰি থকা নাই পানী নোহোৱাকৈ খাইছে কিন্তু দেই মানি মানিব লগা কম্পিটিশ্যন ভাল হৈছে খাব নোৱাৰা হৈ গৈছে নি আদিত্য ইতিমধ্যে তুষ্টমে তুষ্টম তেজস তেজসৰ শেষ হৈ গৈছে আদি অলপ হৈ আছে তেন্তে আজি উইনাৰ কোন হ'ব দিয়া তেজস অলপ আগতে শেষ কৰিছে তেজসে কেনেকুৱা লাগিলে খাই উইনাৰ তেজস নেক্সট টাইম ভালকৈ চেলেঞ্জ কৰিবা আদিত্য মন দুখ কৰিব নালাগে প্ৰাইজটো অলপ পিছত দিম হ'ব পানী খাই লোৱা তোমাকে দেই পানী খাই লোৱা এই লাষ্টত পানী খাইছে দিয়া দিয়া তুমি খোৱা পানী খাব